নেউজনৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই মুকিবুল হুছেইন। চাওঁহক আজিৰ সংবাদত কি আছে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিৰ উদ্যোগত জলসম্পদ সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ। নিউজ নাওৰ এক ৰিপৰ্ট। নিমাতী সুৰক্ষাৰ দাবীত বান আৰু খহনীয়া প্ৰতিৰোধ আঁচনিসমূহত হোৱা দুৰ্নীতি তথা অনিয়মৰ তদন্তৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে আজি উজনি অসম জল সম্পদ সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। নিমাতী হাতীশালৰ গৰাখহনীয়া ৰোধ কৰক, ঠিকাদাৰ সুমন কলিতাক নিলম্বন কৰক, জল সম্পদ বিভাগ হাই হাই ধ্বনিৰে উত্তাল কৰি তোলে প্ৰতিবাদী কাৰ্যসূচী। পৰিষদৰ যোৰহাট জিলা সমিতি আজি যোৰহাট তথা নিমাতী সুৰক্ষাৰ দাবী জল সম্পদ বিভাগৰ অনুসন্ধান সংমণ্ডলৰ যোৰহাট কাৰ্যবাহী ইঞ্জিনিয়াৰৰ সন্মুখ কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছো। এইকাৰণে আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছো যিহেতু বিভিন্ন সময়ত এই বিভাগটোৱে অভিলাষী আঁচনি ৰূপায়ণ কৰি আহিছে যদিও এই আঁচনিসমূহ তেখেতসকলৰ মনোগ্ৰাহী ঠিকাদাৰসকলৰ মনোগ্ৰাহী হোৱাৰ কাৰণে এই আঁচনিসমূহে আজি ব্ৰহ্মপুত্ৰ খহনীয়া ৰোধ কৰিব পৰা নাই। ইতিমধ্যে আপোনালোকে যদি চাই যোৱা বছৰ যি 10 কোটি টকা ব্যয় সাপেক্ষে নৰ্ডান গেছে নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানক কাম আবণ্টন দিছিলে সেই কাম আধা কৰি পেলাই থৈ দিয়াৰ কাৰণে আজি তাত খহনীয়া উপক্ৰম ঘটিছে আৰু ইতিমধ্যে 1 নম্বৰ পুলহেডটো প্ৰায় নিশ্চিন্ন হৈ গৈছে। আৰু তাৰ সমান্তৰালকে সেই 1 নম্বৰ পুলহেডৰ পূব দিশে থকা যিসমূহ জেগা আছে সেই জেগা ইতিমধ্যে খহনীয়াত যা গৈছে আৰু অহা বাৰিষা যদি তাত বিজ্ঞানসন্মতভাৱে আঁচনি গ্ৰহণ নকৰে, সুৰক্ষা প্ৰদান নকৰে, তেতিয়াহ'লে ভিতৰ ককিলা গাঁওখন সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰত যা যাব আৰু যোৰহাটৰ প্ৰতি ভাবুকিৰ সৃষ্টি হ'ব। সেয়েহে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি এই কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি দাবী জনাইছো যে আমি জলসম্পদ মন্ত্ৰীক দাবী জনাইছো অতি শীঘ্ৰে যিসকল অসম জলসম্পদ বিভাগৰ বিষয়া ঠিকাদাৰ আছে সেইসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, ব্ৰহ্মপুত্ৰ সুৰক্ষা প্ৰদান কৰিব লাগে আৰু যিসমূহ ঠিকাদাৰে কাম নকৰাকে ধন আত্মসাত কৰিলে ইতিমধ্যে উলিয়াই ল'ব, তেওঁলোকৰ ওপৰত তদন্ত কৰি তেওঁলোকক ব্লেকলিষ্টেড কৰিব লাগে আৰু যিসমূহ বিষয়া ইয়াত দুৰ্নীতি নিমজিত হৈছে তেওঁলোকক ইয়াৰ মূলতে হ'ল যে উজনি অসম জলসম্পদ বিভাগে নিমাতী গৰাখহনীয়া ৰোধৰ নামত তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন আঁচনি যুগুতাই মানে বিলাসিতা বা আঁচনি যুগুতাই ঠিকাদাৰৰ মনৰ পচন্দৰ কৰি আহিছে আৰু ঠিকাদাৰৰ মনোগ্ৰাহী সেই আঁচনিসমূহে আজি জলসম্পদ বিভাগৰ কেইজনমান বিষয়া কৰ্মচাৰীয়ে সেই আঁচনিসমূহৰ ধন আত্মসাত কৰি অহাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে আৰু তাৰ সমান্তৰালভাৱে আজিৰ তাৰিখত যিটো নিমাতীৰ 1 নং বুলহেডত যিটো খহনীয়া ব্যাপক খহনীয়া হৈছে এই খহনীয়া ৰোধৰ বাবদ 10 কোটি টকা আবণ্টন যোৱা এপ্ৰিল মাহতে আবণ্টন দিছিল, কামৰ অৰ্ডাৰ কৰিছিল, তাৰ পৰৱৰ্তী পৰ্যায়ত দেখা পোৱা গৈছে আজি কেইদিনমানৰ আগৰ পৰা তেওঁলোকে কাম কৰি আহিছে যদিও গৰাখহনীয়া ৰোধ কৰা তেওঁলোক সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতি আজি 2-3 দিনৰ আগত আমি গৈছিলোঁ, উক্ত অঞ্চললৈ পৰিভ্ৰমণ কৰিছিলোঁ আৰু সেইখিনি আমি চাইছিলোঁ। তাৰ পৰা আমি এটা কথা বুজি পাইছোঁ যে নিমাতীৰ অঞ্চলৰ ভিতৰ ককিলা অঞ্চললৈ যিখিনি অঞ্চল সেই অঞ্চলসমূহ সম্পূৰ্ণ গৰাখহনীয়াই সম্পূৰ্ণ খহাই আনিছে আৰু কেইদিনমানৰ খুব কম সময়ৰ ভিতৰত হয়তো নিমাতী বৰালি পৰ্যন্ত স্পৰ্শ কৰিব। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতি আজি এই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে আমি ৰাজ্য চৰকাৰক এটা কথা আহ্বান জনাইছো যে সেই যিটো ব্যাপক গৰাখহনীয়া হৈ আছে সেই খহনীয়া ৰোধ অতি সোনকালে অতি শীঘ্ৰে ৰোধ কৰাৰ ব্যৱস্থা কৰক আৰু এই আঁচনিখনৰ লগত যি 10 কোটি টকাৰ আঁচনি এই 1 নং বুলহেডৰ কাৰণে ব্যয় সাপেক্ষে আঁচনি যুগুতাইছে এই আঁচনিত যিজন ঠিকাদাৰে কাম কৰি আছে সেই ঠিকাদাৰ সম্পূৰ্ণ হেমাহি কৰি অহা আমাৰ পৰিলক্ষিত হৈছে বা স্থানীয় ৰাইজে আমাক বিভিন্ন সময়ত অভিযোগ কৰি আহিছে। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে এটা কথা স্পষ্ট কৰিছোঁ যে সেই ঠিকাদাৰজনক অতি সোনকালে সেই ঠিকা কামৰ আবণ্টন নাকচ কৰক আৰু সেই ঠিকা আঁতৰাই পেলাই বেলেগ ঠিকাদাৰক নিযুক্তি প্ৰদান কৰাৰ ব্যৱস্থা কৰক। অসমৰ এজন দক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এখন নিকা অসম গঢ়াৰ বা যি দুৰ্নীতি আছে সেই দুৰ্নীতিক নিকা কৰাৰ যি পৰিকল্পনা কৰি আহিছে তৎসত্ত্বেও কিন্তু আজিৰ তাৰিখত উজনি অসম যোৰহাটৰ উজনি অসম জলসম্পদ বিভাগে কিন্তু বিভিন্ন আঁচনি যুগুতাই আহি পেলাই বিভিন্ন সময়ত ধন আত্মসাত কৰিহে আহিছে। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে আজি ৰাজ্য চৰকাৰক এটা কথা স্পষ্ট কৰিছো বা পীযুষ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক আমি দাবী জনাইছো যে নিমাতীৰ গৰাখহনীয়াৰ ব্যাপক গৰাখহনীয়াৰ ৰোধ কৰাৰ ব্যৱস্থা কৰক আৰু ইয়াৰ লগত জড়িত এই অনিয়মৰ যিখিনি আশ্ৰয় লৈ আছে যি বিভাগীয়ভাৱে যিখিনি অনিয়মৰ আশ্ৰয় লৈ আছে যিখিনি ধন আত্মসাত কৰিছে তেখেতসকলৰ ওপৰত এক তদন্ত যিখিনি পোৱালীয়া কণ্ট্ৰলাৰ আছে সেইখিনিক বহিষ্কাৰ কৰক আৰু দীপক শইকীয়া পুনৰ যে আছিলে এম পি এলে কাম লৈছিলে সেইকাৰণে আমি ৰাতি দিনে কাম কৰোঁ
পেটত গামছা মাৰি পিনে কিন্তু এতিয়া যিখিনি কাম কৰিছে গোটেইখিনি ভুল আপোনালোকে চাব পাৰে পুতলাগতে সজাই দিছে বোলদা জিঅ' বেগ দিছে আপোনাৰ চাৰিটা বা পাঁচটা এতিয়াও চাব পাৰে কিন্তু সিহঁতক সিহঁতক বহিষ্কাৰ কৰক তাপ আমাৰ গড়খনীয়া ৰোধ কৰক সিহঁতি চাকৰি কৰি পিনে ধন পায় আমি কি পাওঁ একো নাপাওঁ আমি হাজিৰা কৰি ভাত খাওঁ ভাত খাই পিনে গোটেইখিনি আমাৰ ৰোধ কৰিব লাগে সেইটো আমাৰ প্ৰতিবাদ যদি কামটো চব গৈ কি ধৰণে কৰিছে এই বাঁহৰ বাকোপান দিয়া কি কামটো আছিলে সেইখিনি পইচাটো আমাৰতো আমাৰ বোলদা কামতো খৰচ কৰিব পাৰে সেইগাল দি পিনে কি হলে গোটেইখিনি উটি গ'ল অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও যোৰহাটবাসী ৰাইজৰ বাবে সুখবৰ মধ্যপ্ৰদেশৰ গোৱালিয়ৰত অনুষ্ঠিত টাইকাণ্ডো প্ৰতিযোগিতাত কস্তুৰ শইকীয়াই লাভ কৰিবলৈ সক্ষম হয় সোণৰ পদক নিউজ নাওৰ এক প্ৰতিবেদন যোৰহাটবাসী ৰাইজৰ বাবে সুখবৰ মধ্যপ্ৰদেশৰ গোৱালিয়ৰত অনুষ্ঠিত টাইকাণ্ডো প্ৰতিযোগিতাত কস্তুৰ শইকীয়াই লাভ কৰিবলৈ সক্ষম হয় সোণৰ পদক উল্লেখযোগ্য যে যোৰহাট কেন্দ্ৰীয় বিদ্যালয়ৰ এয়াৰফৰ্চ ওৱানৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী কস্তুৰ শইকীয়াই পূৰ্বতেও উত্তৰাখণ্ড অলিম্পিকত গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিল যোৰহাটৰ ট্ৰেফিক আৰক্ষীৰ কৰ্মচাৰী কৌশিক শইকীয়া আৰু মাতৃ স্মৃতি শইকীয়াৰ কন্যাক যোৰহাট পুলিচ আৱাসিক এলেকাত বিভিন্নজনে গামোচা আৰু ফুলৰ থোপাৰে সম্বৰ্ধনা জ্ঞাপন কৰে মাক দেউতাক আৰু ককায়েক প্ৰাণদীপ শইকীয়াই এই সাফল্যতাত আনন্দিত আৰু উৎফুল্লিত হয় এই বিজয়ে যোৰহাটৰ লগতে অসমবাসীক গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হয় তাই যে ইমান অকলে গৈ ইমান এখন ডাঙৰ নেশ্যনেল খেল এছজিএফআইৰ কাৰণে ছিলেক্ট হ'ল বহুত ভাল লাগিছে একো নাই ক'বলৈ বহুত ভাল লাগিছে ভৱিষ্যতত আৰু কিবা আশা কৰিছে নেকি আশা কৰিছোঁ তাই আৰু যাতে আগবাঢ়ি যাওক তাই নেক্সট ক'ৰবাত আৰু আছে নেকি এতিয়া অঁ এছজিএফআই তাই ছিলেক্ট হৈছে তালৈ যাব তাত কেনেকুৱা ধৰণৰ আশা তাত বহুত ডাঙৰ আশা এটালৈ তাই যাব ভাবিছোঁ আৰু মোৰ ভাল লাগিছে আজি বাহিৰত গৈ অকলে গৈ তাৰমানে আমি অকলে এৰি দিয়া নাছিলোঁ এইবাৰ প্ৰথম গৈছে বাহিৰলৈ তেনেকৈ গৈ পেলানি যোৰহাটৰ আৰু অসমৰ গৌৰৱ কঢ়িয়াই আনিছে মই বহুত সুখী মোৰ নামটো কৌশিক শইকীয়া মোৰ অৰিজিনেল ঘৰ গোলাঘাট ৰঙাজান হয় ভৱিষ্যতলৈ আৰু আগুৱাই যাওক এতিয়া তাই এছজিএফআইত ছিলেকশ্যন হৈছে তাতো যাতে এনেকৈ সুনাম কঢ়িয়াই আনিব পাৰে তাৰে কামনা কৰিছোঁ আৰু আপোনালোকেও আশীৰ্বাদ কৰিব খেলখন ক'ত অনুষ্ঠিত হৈছিল পিকুমণি বৰা আমি ফাৰ্ষ্ট বেষ্ট টীম পাইছোঁ গুৱাহাটী ৰিজন কেন্দ্ৰীয় বিদ্যালয় সংগঠনে এইটো এৰেঞ্জ কৰে এইটো নেশ্যনেল লেভেলত হয় গেমটো তাৰমানে ৰিজনেল লেভেলত ছিলেকশ্যন হয় তাৰপিছতে চব অ'ভাৰ দ্য অল অ'ভাৰ দ্য কাণ্ট্ৰি চবৰে পৰা মানুহ আহে চবৰে পৰা চব কে ভি এছৰ পৰা ৰিজন ৱাইজ মানুহ আহে এতিয়া 25টা ৰিজনে জইন কৰিছিলে আমাৰ 25টা ৰিজনৰ ভিতৰত আমাৰ টীমটোৱে গুৱাহাটী ৰিজনৰ টীমটোৱে উইথ 9 গ'লছ আৰু 5 ব্ৰঞ্জ মেডেল পাই পেলাই তাহাঁতি মানে বেষ্ট টীম হৈ পেলাই আমি উভতি আহিছোঁ এতিয়া আৰু এই তাৰ ভিতৰত এই কিবা আণ্ডাৰ কিমান কেটেগৰী আণ্ডাৰ 14ৰ কেটেগৰী আছে ৱেইট ৱাইজ কেটেগৰী তাইৰ নিজৰ কেটেগৰীত গ'ল্ড মেডেল পাই আহিছে আৰু তেনেকৈ মানে আণ্ডাৰ বেলেগ বেলেগ কেটেগৰীটো তেনেকৈ পাই পেলাই আমি বেষ্ট টীম লৈ আহিছোঁ কিন্তু সেইটো আমাৰ যিটো ট্ৰফি ডাঙৰ ট্ৰফিটো সেইটো ৰিজনেল অফিচলৈ যাব এতিয়া আমাৰ মানে পাৰ্টিকুলাৰ এখন স্কুলত নাথাকে এইটো গুৱাহাটী ৰিজনেল অফিচত যাব তাৰপিছত যোনে যোনে পাৰ্টিচিপেণ্ট আছিল চব স্কুলবিলাকলৈ আহে সেইটো আমি এতিয়া তাতে ভেনিউ স্কুলত দি থৈ আহিছোঁ দি পেলাই সেইটো হেৰি কৰিম মোৰ নাম ৰিজুমণি কৌশিক একচুৱেলি আমি কোচ নহয় আমি এনেকুৱা ল'ৰা ছোৱালীবোৰ আমি লৈ যাওঁ এখন এখন স্কুলৰ পৰা আমাক 3 এস্কৰ্ট দিছিলে 26 ছোৱালীৰ কাৰণে তো 3 বেলেগ বেলেগ স্কুলৰ মই যোৰহাটৰ কাৰণে মই এতিয়া তাহাঁতক লৈ আহিছোঁ আমি বেলেগ বেলেগ স্কুলৰ ষ্টুডেণ্ট লৈ পেলাই গৈছিলোঁ মানে মই তাইৰ খেলা কোচ নহয় হেৰি কৰিলে মই পঢ়ামহে তাইক মই সেইখন স্কুলত কামহে কৰোঁ কে ভি এ পাছত
অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও। যোৰহাট দেউৰী সাহিত্য পৰিষদৰ নিৰ্বাচন সন্দৰ্ভত প্ৰাৰ্থী আৰু দলীয় প্ৰতিনিধিৰে জিলা উপায়ুক্তৰ সভা নিউজ নাওৰ এক প্ৰতিবেদন। দেউৰী সাহিত্য শাসিত পৰিষদ যোৰহাটৰ নিৰ্বাচনৰ সন্দৰ্ভত আজি জিলা উপায়ুক্ত অশোক কুমাৰ ব্ৰহ্মণৰ অধ্যক্ষতাত উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত নিৰ্বাচনী পৰ্যবেক্ষকৰ উপস্থিতিত প্ৰাৰ্থীসকল, দলীয় প্ৰতিনিধি আৰু প্ৰশাসনৰ বিষয়াসকলৰ সৈতে এখনি সভা অনুষ্ঠিত হৈ যায়। অহা 8 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া দেউৰী সাহিত্য শাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থীসকলে কৰিবলগীয়া খৰচৰ সীমা, নিৰ্বাচন আয়োগৰ নিয়ম নীতি, বেনাৰ পোষ্টাৰ, ৰাজহুৱা সভা, নিৰ্বাচনী প্ৰচাৰ আদি আদিৰ বিষয়ে সভাত বিশদভাৱে আলোচনা কৰা হয়। জিলা উপায়ুক্তগৰাকীয়ে আগন্তুক নিৰ্বাচনটো সুচাৰুৰূপে সম্পন্ন কৰাৰ ক্ষেত্ৰত সকলোকে জিলা প্ৰশাসনক সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায়। অন্যহাতে ৰাজ্যিক নিৰ্বাচনী আয়োগৰ নিৰ্দেশ মৰ্মে আজি যোৰহাটত উপস্থিত হোৱা নিৰ্বাচনী পৰ্যবেক্ষক তথা মাজুলী জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া তথা মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক দীতিমণি পেগুৱে সভাত প্ৰাৰ্থী আৰু দলীয় প্ৰতিনিধিসকলক শুভেচ্ছা জ্ঞাপন কৰে। উক্ত নিৰ্বাচন সন্দৰ্ভত নিৰ্বাচনী আচৰণ বিধি সম্পৰ্কীয় যিকোনো ওজৰ আপত্তি বা কোনো তথ্য জানিবলগীয়া থাকিলে ৰাইজে পৰ্যবেক্ষকগৰাকীক মোবাইল নম্বৰ 9435088667 নম্বৰত যোগাযোগ কৰিব পাৰিব বুলি জানিবলৈ দিয়ে। উল্লেখযোগ্য যে অহা 6 নৱেম্বৰ 2022 বিয়লি 4 বজাৰ পৰ্যন্ত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অনুমতি প্ৰদান কৰা হৈছে। অন্যহাতে 10 নৱেম্বৰত ভোটগণনাৰ দিন ধাৰ্য কৰা হৈছে। আজিৰ সভাত দেউৰী সাহিত্য শাসিত পৰিষদ, যোৰহাট ৰিটাৰ্ণিং বিষয়া তথা অতিৰিক্ত উপায়ুক্ত দামোদৰ বৰ্মন, নডেল বিষয়া তথা অতিৰিক্ত উপায়ুক্ত কবিতা কাকতি কোঁৱৰ, অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণ্ময় গোস্বামীৰ লগতে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ বহুকেইজন জ্যেষ্ঠ বিষয়া উপস্থিত থাকে। উৎপল দাসৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ।